মহারাষ্ট্রৰ খবৰৰ মই এটা জনাব বিচাৰিছো। মহারাষ্ট্রত পুনৰ জটিল ৰূপ লৈছে ৰাজনৈতিক পৰিবেশে। এই মুহূৰ্তৰ শেহতীয়া খবৰ, নতুনকৈ চৰকাৰত সামিল হোৱা অজিত পাৱাৰ বাহিনীয়ে বিশেষ দাবী কৰিছে, বিত্ত মন্ত্ৰণালয় লাগে অজিত পাৱাৰক। এই মুহূৰ্তৰ মহারাষ্ট্রৰ খবৰ জনাই আছো। মহারাষ্ট্রত পুনৰ জটিল ৰূপ লৈছে ৰাজনৈতিক পৰিবেশে আৰু নতুনকৈ চৰকাৰত সামিল হোৱা অজিত পাৱাৰ বাহিনীয়ে বিশেষ দাবী কৰিছে, বিত্ত মন্ত্ৰণালয় লাগে অজিত পাৱাৰক। আৰু নিশা আজি নিশা দুই উপ মুখ্যমন্ত্ৰীৰে হ'ব মুখ্যমন্ত্ৰীৰ গুৰুত্বপূৰ্ণ বৈঠক। এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে মহাৰাষ্ট্ৰৰ সিন্ধে চৰকাৰ আন এক ৰাজনৈতিক সংকটত পৰা পৰিলক্ষিত হৈছে। সিন্ধে চৰকাৰৰ সন্মুখত এই মুহূৰ্তত আন এক ৰাজনৈতিক সংকট আহি পৰিছে আৰু এই সংকটটো হৈছে শেহতীয়াকৈ এন চি পি দলৰ পৰা বিদ্ৰোহ কৰি অজিত পাৱাৰ বাহিনীয়ে যিহেতু চৰকাৰত যোগদান কৰিছিল আৰু তাৰ পাছতেই অজিত পাৱাৰক মহাৰাষ্ট্ৰৰ উপ মুখ্যমন্ত্ৰীৰূপে অধিষ্ঠিত কৰা হৈছিল। সিন্ধে চৰকাৰত আন আঠগৰাকীকৈ এন চি পি বিধায়কে মন্ত্ৰীৰূপে শপত লৈছিল আৰু মন্ত্ৰীৰূপে শপত লোৱাৰ প্ৰায় এসপ্তাহ উকলি যোৱাৰ পাছতো এইসকল মন্ত্ৰীক কোনো দপ্তৰ বিতৰণ কৰি দিয়া হোৱা নাছিলে। আৰু শেহতীয়াকৈ এই মুহূৰ্তত খবৰ ওলাইছে যে মহাৰাষ্ট্ৰৰ ৰাজনীতিয়ে জটিল ৰূপ লৈছে, কাৰণ শেহতীয়াকৈ এন চি পিৰ পৰা বিজেপিত চামিল হোৱা শাৰদ পাৱাৰৰ সৈতে বিদ্ৰোহ কৰা অজিত পাৱাৰে এক বিশেষ দাবী কৰিছে আৰু সিন্ধে চৰকাৰৰ পৰাই বিশেষ দাবী কৰিছে অজিত পাৱাৰে। অজিত পাৱাৰে কৈছে যে এন চি পি দলক মহাৰাষ্ট্ৰৰ বিত্ত মন্ত্ৰণালয়ৰ পদটো লাগে। বিত্তমন্ত্ৰী হিচাপে এন চি পিৰ যিকোনো এগৰাকী বিধায়কক দিব লাগে আৰু তেওঁ কৈছে যে মই পূৰ্বে বিত্তমন্ত্ৰীৰ দায়িত্ব পালন কৰিছিলোঁ, গতিকে মই এই ক্ষেত্ৰত অত্যন্ত অভিজ্ঞতা সম্পন্ন, এক প্ৰকাৰৰ নিজৰ বাবেই যেন বিত্তমন্ত্ৰী লাগে বুলি দাবী প্ৰকাশ কৰিছে। আৰু তাৰ পাছতেই খলঠেকত পৰিছে সিন্ধে চৰকাৰ আৰু এই সমগ্ৰ বিষয়ক লৈ আজি নিশাৰ ভাগতে দুয়োগৰাকী উপ মুখ্যমন্ত্ৰী দেবেন্দ্ৰ ফাৰ্ণাবিজ আৰু অজিত পাৱাৰৰ সৈতে মুখ্যমন্ত্ৰী একনাথ সিন্ধে এক গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হ'ব আৰু বৈঠকৰ পাছতেই সকলো স্পষ্ট হ'ব। অৱশ্যে অজিত পাৱাৰ বাহিনীৰ এই দাবীত এই মুহূৰ্তত বাৰুকৈয়ে অস্বস্তিত পৰিছে সিন্ধে চৰকাৰ। আৰু শেহতীয়াকৈ যিহেতু পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ, অজিত পাৱাৰে বিদ্ৰোহ কৰি প্ৰায় 30গৰাকীকৈ বিধায়কক লগত লৈ চৰকাৰত চামিল হৈছিল। ইয়াৰে 8গৰাকী বিধায়কে মন্ত্ৰীৰূপে শপত গ্ৰহণ কৰিছিল, অজিত পাৱাৰে নিজে উপ মুখ্যমন্ত্ৰীৰূপে শপত লৈছিল আৰু প্ৰায় এসপ্তাহ উকলি যোৱাৰ পাছতো এইসকল মন্ত্ৰীক কোনো বিভাগ বা কোনো দপ্তৰ বিতৰণ কৰি দিয়া হোৱা নাছিলে, কোনো পৰ্টফলিঅ' দিয়া হোৱা নাছিলে। আৰু তাৰ পাছতে এই মুহূৰ্তত তেওঁলোকে বিশেষ দাবী কৰিছে আৰু কৈছে যে এন চি পি দলক বিত্ত মন্ত্ৰণালয়ৰ পদটো লাগে, মহাৰাষ্ট্ৰৰ বিত্তমন্ত্ৰীৰ পদ লাগে এন চি পি দলত, কাৰণ তেওঁলোকে যিহেতু বিদ্ৰোহ কৰি আহিছে আৰু যিসকল আন আন বিধায়ক আছে তেওঁলোকৰ সৈতে চামিল হ'ব যদিহে তেওঁলোকৰ সমষ্টিসমূহত উন্নয়নমূলক কাম কাজসমূহ হয়। আৰু উন্নয়নমূলক কাম কাজসমূহ হ'বৰ বাবে বিত্ত মন্ত্ৰণালয়ৰ দৰে গুৰুত্বপূৰ্ণ মন্ত্ৰী পদটো প্ৰয়োজনীয়, যাৰ বাবে অজিত পাৱাৰ বাহিনীয়ে এই মুহূৰ্তত বিত্ত মন্ত্ৰণালয়ৰ এই পদটো বিচাৰিছে। আৰু তাৰ পাছতেই এক প্ৰকাৰৰ যেন চূড়ান্ত অস্বস্তিত পৰিছে এই মুহূৰ্ততে মুখ্যমন্ত্ৰী একনাথ সিন্ধে। অৱশ্যে আজি নিশাৰ ভাগতে দুয়োগৰাকী উপ মুখ্যমন্ত্ৰী বিজেপিৰ দেবেন্দ্ৰ ফাৰ্ণাবিজ আৰু এন চি পিৰ অজিত পাৱাৰৰ সৈতে বৈঠকত মিলিত হ'ব একনাথ সিন্ধে আৰু এই বৈঠকৰ পাছতেই সমগ্ৰ দৃশ্যপট স্পষ্ট হ'ব।